Hello friends, welcome to my channel SMR. Moi Sony. Etu mor first video aro mor first video t-shirt painting na kore apnalokok dekha kore. T-shirt painting dekhibole enuba hoy. Etu ifale swa aro ifale ase. Etu mor logo hoy YouTube channel or logo mor nije banaiso. Aro mor ar modot aro ta ase. Okay, tum boy. T-shirt moi likhiso খেলা হবে যেহেতু এতিয়া ইলেকশনৰ সময় এইবাৰ ইলেকশনত দুটা ওয়ার্ড খুবেই ট্রেন্ডিংত চলি আছে এটো হল খেলা হবে সো মোৰ ভাল লাগে ইয়াতে বনাই দিম টি-শার্ট পেইন্টিং কৰিবলৈ হলে আপোনাক লাগিব ফেব্রিক কালৰ ইয়াতে ইউজ কৰিছো ব্ল্যাক রেড এণ্ড ব্লু আৰু মই ইউজ কৰিছো কেমেল ব্ৰেণ্ডৰ আপোনালোকে যি ভাল লাগে আপোনালোকৰ সেই ব্ৰেণ্ড ইউজ কৰিব পাৰে আৰু দুই নম্বৰতে মই ইউজ কৰিছো ব্ৰাছ মিডিয়াম সাইজৰ ব্ৰাছ 8-10mm 12 আৰু 3 নম্বৰটো লাগিব আপোনালোকক দাঁত কাগজ এইখনৰ কাম হ'ল টি-শার্টৰ ভিতৰত আপোনালোকে সোমাই দিব লাগিব ইয়াৰ কাম হ'ল যাতে কালাৰটো যাতে ইপিনৰ কালাৰ সেইপিনে লাগি নধৰে টি-শার্ট লাগিব আপোনালোকক এটা টি-শার্ট আৰু মই ইয়াত ইউজ কৰিছো পলিষ্টাৰৰ টি-শার্ট আৰু এই টি-শার্ট শপিং মলত আপোনালোকে উইদিন 100-200 ভিতৰত ইজিলি পাই যাব এতিয়া আমি টি-শার্ট পেইণ্টিং কেনেকৈ কৰে চাওঁ আহক